নমস্কার সকলোকে নমস্কার আপোনালোকে দেখা পাইছে এইকেইদিনত কি ঘটনা হৈছে এই ঘটনা সন্দৰ্ভত বেছিভাগ মানুহে ইয়াৰ বিৰূপ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে বিভিন্ন বিতৰ্ক হৈ আছে বিভিন্ন ধৰণৰ বিতৰ্ক আৰু বিভিন্ন ধৰণৰ বেয়া অশ্লীল কমেণ্ট পাছ কৰি আছে গতিকে এই প্ৰসংগত মেক্সিমাম মানুহে ইয়াৰ কাৰণে বিৰোধিতা কৰি আছে তো মই আৰু আৰু কৈ আছে যে তেওঁৰ কোনো দুখ নাই তেওঁৰ কোনো দুখ নাই তো মই আপোনালোকক মই তিনিটা কথা কওঁ প্ৰথম কথা হ'ল তেওঁ যদি দুখী নহয় তেতিয়াহ'লে তেওঁৰ নামটো চেঞ্জ কৰিব নালাগে দ্বিতীয়তে তেওঁৰ এড্ৰেছটো তেওঁ চেঞ্জ কৰিব নালাগে তৃতীয়তে কথাটো হ'ল তেওঁ চিম দোকানৰ এতিয়া গম পাইছোঁ যে চিম দোকানৰ তেওঁ ব্যৱসায় কৰে কিন্তু তেতিয়া আপোনালোকে নিশ্চয় শুনা পাইছে ভিডিঅ'টো যদি চাইছে যে তেওঁ নাইট ডিউটি কৰি কিনে অহা বুলি কৈছে এজন এজন চিম দোকানীয়ে নাইট ডিউটি কেনেকৈ কৰে এজন চিম দোকানীয়ে নাইট ডিউটি কেনেকৈ কৰে বহুতে কৈ আছে যে মিছা ঘটনা মিছা ঘটনা মিছা ঘটনা আৰু মিছা বনাই দিছে প্ৰথমতে আৰম্ভ হৈছিল সাম্প্ৰদায়িকতাবাদৰ পৰা কাৰণ আছিল মানুহজন মুছলিম সম্প্ৰদায়ৰ মানুহ গতিকে যিহেতু মই কৈছিলোঁ তো সিহঁতে সম্প্ৰদায়ৰ নামো উল্লেখ মই বৃদ্ধ বুলিয়েই কৰিছিলোঁ ফাৰ্ষ্টতে মই ইয়াক কেতিয়াও চেষ্টা কৰা নাছিলোঁ যাতে মই ইয়াক সাম্প্ৰদায়িক ৰূপ দিওঁ যদি মই চেষ্টা কৰিলোঁ হয় ইয়াক বৃদ্ধ বুলি নিদি কিনে মই হিন্দু মুছলিম বনাবৰ কাৰণে পাৰিলোঁ হয় কিন্তু তথাপি কিছুমান মানুহে ইয়াক সাম্প্ৰদায়িক বনালে সাম্প্ৰদায়িক মই মন্তব্য কৰা বুলি কিনে আৰম্ভ কৰি ফাৰ্ষ্টতে আৰম্ভ কৰিলে যাতে মানুহজন দুখী নহয় সেইটো কাৰণে তেওঁলোকে সেইটো পুৰা চেষ্টা কৰিলে আৰু দুখী নহয় বুলিয়ে অলমষ্ট বহুতকেইটা ইউটিউব চেনেলে প্ৰুভো কৰিলে যে তেওঁ দুখী নহয় কাৰণ তেওঁ বৃদ্ধ মানুহ হয় তেওঁ কেনেকৈ কৰিব তেওঁ দুখী নহয় সেইটোৱে চবে প্ৰুভ কৰিলে দ্বিতীয়তে ফাৰ্ষ্টতে আৰম্ভ হ'ল সেই সাম্প্ৰদায়িকতাবাদেৰে যে মানুহজনে একাংশ মানুহে জাঙুৰ খাই উঠিল আৰু ইয়াক ৰূপ দিলে যে মানুহে সেইজন মানুহে কৰা নাই তাৰপাছত নতুন নতুন আহিল যে মই চেণ্টেঞ্চ যে কৈছিলোঁ যে মই ল'ৰা মানুহে কৰিলেও মিলে বুঢ়া মানুহে কৰা আপোনালোকে ইয়াৰ ইণ্টেনশ্যনটো এবাৰো কি ভাবি চোৱা নাই এবাৰো ভাবি চোৱা নাই যে তাক ট্ৰল কৰি গৈ আছে ট্ৰল কৰি গৈ আছে মই কোৱা নাই ল'ৰা মানুহে কৰাটো উচিত মই কৈছোঁ যে এজন বৃদ্ধ মানুহক আমি সন্মান কৰোঁ ৰিচপেক্ট কৰোঁ আৰু তেওঁৰ ইমেজ কেনেকুৱা হয় বুঢ়া মানুহ এজনৰ ইমেজ কেনেকুৱা হয় আৰু ডেকা ল'ৰা এজনৰ ইমেজ কেনেকুৱা হয় ডেকা ল'ৰাৰ পৰা সেনেকুৱা মেবি কৰিব পাৰে এক্সপেক্ট এটা কৰিব পাৰি কিন্তু বুঢ়া মানুহৰ পৰা আমি কেতিয়াও এক্সপেক্ট কৰিব নোৱাৰোঁ তেওঁৰ পৰা আমি সেনেকুৱা ল'ৰাবিলাকক শুধৰণিৰ বাটত অনাৰহে আমি চেষ্টা কৰিব পাৰোঁ মানে আশা কৰিব পাৰোঁ তেনেকুৱা মানুহবিলাকে গালিহে পাৰে এনেকুৱা কাম কৰি থাকিলে গতিকে তেওঁ যেতিয়া কৰিছে মই তেতিয়া কৈছোঁ যে আৰে আপুনি আপুনি বুঢ়া মানুহ হৈ কিনে তেনেকুৱা কৰিছে ল'ৰা মানুহবিলাকে তেনেকুৱা কাম নকৰে বহুত ল'ৰা দেখিছোঁ মই ইয়াৰ আগতেও সেই ল'ৰাবিলাকে তেনেকুৱা পূৰা জেং টেং কৰা ল'ৰাবিলাক দেখিলে মানে এইবিলাক ল'ৰাই কিবা বেয়া কৰিব যেন লাগে কিন্তু সেইবিলাক ল'ৰাই বেয়া নকৰে কিন্তু আপুনি বৃদ্ধ মানুহ হৈ কিনে আপুনি এনেকুৱা ধৰণৰ কাম কৰিলে সেই ক্ষেত্ৰত মই সেইটো কথা কৈছিলোঁ আৰু তাকে বহুতে মিছইউজ কৰি আছে মিমি বনাই আছে আৰে আপুনি আপুনি আপোনালোকে ট্ৰাই কি কৰি আছে মই মাত মাতিছোঁ ইয়াৰ হৈ মাত মাতিছোঁ মই কিবা ক্ৰাইম কৰিছোঁ নেকি বাৰু আপোনালোকে মোক ক্ৰিমিনেল হটাবৰ কাৰণে চেষ্টা কৰি আছে মই কিবা ক্ৰাইম কৰিছোঁ নেকি মই প্ৰতিবাদ কৰিছোঁ ইয়াৰ বিৰুদ্ধে মই ভিডিঅ' বনাইছোঁ ইয়াৰ প্ৰতিবাদ কৰি কিনে মই কোনো অশ্লীল ভিডিঅ' বনোৱা নাই মই কোনো বেয়া কাম কৰা নাই তাৰপিছত আপোনালোকে অপৰাধী হটাব মোক চেষ্টা কৰি আছে আৰু সেই দুখী মানুহজনক সহজতে পলাই পঠাব চেষ্টা কৰি আছে দুখী মানুহজনৰ হৈ উকালতি কৰি আছে কি ক'ম মই আৰু মানুহজন দুখী দুখী নহ'লে মোৰ ক'বৰ কাৰণে কি দৰকাৰ তেওঁ যদি দুখী নহয় মোৰ ক'বৰ কাৰণে কি দৰকাৰ বাৰু ঠিক আছে মোৰ লগত মিছা হৈছে মোৰ লগত মিছা হৈছে বাকী যে ছোৱালীবিলাক যায় মোৰ ফ্ৰেণ্ড যায় বহুতকেইটা ফ্ৰেণ্ড যায় সিহঁতৰ লগতো হৈছে কি সিহঁতেও কি এনেকুৱা কাম কৰি আছে সিহঁতেও কি মানুহজনক মাতি আনি কিনে কৰি আছে প্ৰি প্লেন বুলি কিনে বহুতে কৈ আছে প্ৰি প্লেন হ'লে মই সেই গেলা গৰমত হস্পিটেলত গৈছোঁ আপোনালোকে যদি বিচাৰে মই তাৰ প্ৰেছক্ৰিপশ্যনো দেখাই দিব পাৰোঁ সেই ইমান আটানিত গৈছোঁ মই মানে প্ৰি প্লেন কৰি কিনে মই গৈছোঁ ইমান হেৰি কৰি কিনে কি কথা ক'ব আহে ভাই এজনী ছোৱালী ন শুনি লওক এখন এজনী ছোৱালীক বদনাম কৰাটো বহুত সহজ বুজিছে ইয়াৰ আগতেও বদনাম ছোৱালী কৰাটো বহুত সহজ কাৰণ অলমষ্ট মেক্সিমাম মানুহে তাইৰ এগেইনষ্টতে মাত দিব কথাটো হ'ল সৎ সাহসেৰে অন্যৰ বিৰুদ্ধে যুঁজ দিয়াটোহে টান বুজিছে অন্যৰ বিৰুদ্ধে যুঁজ দিয়াটো টান ছোৱালী এজনীক বদনাম কৰাটো কি ডাঙৰ কথা এনেওতো এটা কিবা এটা ছোৱালী মানুহক বগা কাপোৰ বুলি কোৱা হয় এটা কিবা দাগ লাগি গ'লে তাইৰ পৰা গুচি নাযায় তো বদনাম কৰাটো পুৰুষত্ব বুলি নকয় যিসকলে কৰি আছে মই তেওঁলোকক কওঁ যিবিলাকে কৰি আছে বদনাম কৰাটো পুৰুষত্ব বুলি নকয় কিন্তু আপোনালোকে সেইটোৱে কাম কৰি আছে মোৰ কি দুখ আছিল মোক আগত সেইটো কওক মই ভিডিঅ' বনাইছোঁ মোৰ
নির্যাতন হয়েছে আর মই এটা সোশ্যাল মিডিয়াত থাকা মানুহ মোৰ ইউটিউব চ্যানেল আছে আগতেও মোৰ লগত এনেকুৱা ঘটনা যেতিয়া হয়েছে আপনাদের চাব পাৰে যে লৰাবোৰে কিয় শুকায় বুলি কিনে মোৰ এটা ভিডিও আছিল আর তার উপরে আর একটা ভিডিও আছিল মিস্ত্রীবুরে কিহর কারণে এনেকা ধরনের হেডলাইন তো তাতে নাছিল বাৰু কিন্তু ভিডিওটো আছিল ভিডিওটোৰ ভিতৰত আছিল মুসলিম কি বুলি কয় মিস্ত্রীবুরে এনেকা ধরনের হেৰি কিহর কারণে করে মিস্ত্রীবুরে কিহর কারণে করে এনেকা ধরনের শুকাই থাকে এনেকা ধরনের কারণ এটো এটা প্ল্যাটফর্ম হয়েছে যার জড়িয়ে মনের ভাব ব্যক্ত করব পারি আর যদি কিনা ফিল করেছে যে এনেকর বিরুদ্ধে প্রটেস্ট করব লাগে তেতিয়া প্রটেস্ট করব কারণে পারি আর সেকারণে মানে প্রটেস্ট করে কিনে সেটা কাম করেছিল কিন্তু তাতে আপনাদের মোক অপরাধী বনাব কারণে চেষ্টা করে আছে হাও মানে কি বলি কম ইমান ইমান এনেকা দিন হয়ে পড়েছে ক্রিমিনাল বিলাক বাঁচি যায় আর যাক নাকি ইয়ার বিরুদ্ধে মাত মাতে তাক আপনাদের বদনামি বনাই দিয়ে সিরিয়াসলি তাক বদনামি বনাই দিয়ে তার মাজতে বহুতে কয়ে আছে বাইদেউ দুখীক নেৰিব কিন্তু কেস উঠাই লবলৈ গৈছিল বুলি শুনি আছো কোনে কৈছে এবিলাক ভুল বাতৰি প্ৰচাৰ কৰি আছে তেওঁ বিচাৰি আছে এতিয়াও তেওঁ পলাতক হৈ কিনে আছে ঠিক আছে আৰু তেওঁৰ ওপৰত অলৰেডি এনেকুৱা ধৰণৰ কেছ আগৰ পৰাই আছে ঠিক আছে রিপ্লাইং টু জেহেরুল জাহিরুল ইসলাম তই কত তু শুনি ল কত লাগি আছ তই কি কৈছে তেওঁহে জানে তো মানে কথাটো হৈছে এনেকুৱা যে মোৰ বিৰুদ্ধে যিবিলাকে কথা কৈ আছে তেওঁলোকে খুলিয়া ওলাই আহিছে আৰু যিবিলাকে জানে এইবিলাকৰ প্ৰতিবাদ কৰিব কাৰণে লাগে বা প্ৰতিবাদ কৰে তেওঁলোকে সন্মুখত আহি কিনে অহা নাই তুমি কি পপুলাৰ হ'ব কাৰণে এনেকুৱা কৰিছা নেকি কৈছে ৰিব্বা পাঠনে ৰিব্বা পাঠন মই আপোনাক কওঁ এখন এখন ছ'চিয়েল প্লেটফৰ্ম হয় ইয়াতে যদি মনৰ ভাৱ ব্যক্ত কৰিব বিচাৰে আপোনাৰ লগত যদি কিবা নিৰ্যাতন হৈ আছে তো আপুনি মাত মাতিব পাৰে ইয়াৰ আগতে মোৰ ভিডিঅ' চাব মোৰ চেনেলত গৈ কিনে আপুনি চাব তাতে আপুনি হেডলাইন লিখিব যে ল'ৰাবোৰে কিয় জোকায় এদিনাখন মই গৈ আছিলোঁ ব্লগ কৰিবৰ কাৰণে মই গৈ আছিলোঁ ব্ৰহ্মপুত্ৰৰ পাৰলৈকে তেতিয়া কেইটামান ল'ৰাই খুব জোকাই আছিল মই তাৰ পৰা গুচি আহিলোঁ মই কিন্তু সেই তেতিয়া ভিডিঅ'ত ল'ৰাজনক দেখুৱাবৰ কাৰণে নোৱাৰিলোঁ সেইটো কাৰণে সেইটো মানে ইমান বিতৰ্ক নহ'ল মই খালি মনৰ ভাৱ ব্যক্ত কৰিছোঁ তাৰ পাছতো এনেকুৱা ধৰণৰ যেতিয়াই কাম হৈ আছে বা মই ফিল কৰোঁ যে এনেকুৱা ধৰণৰ হৈ আছে তেতিয়া মই লগালগ তাতে মাত মাতোঁ ঠিক তেনেদৰে যেতিয়া মোৰ লগত সংঘটিত হৈছে এই ঘটনাটো মই নিজে এজনী ব্লগাৰ হয় আৰু তেতিয়া যেতিয়া মোৰ লগত এনেকুৱা ঘটনা সংঘটিত হৈছে তেতিয়া মই তৎক্ষণাত মই কেমেৰাটো উঠাই লৈ কিনে সেই সমস্ত ঘটনা ৰেকৰ্ড কৰিছিলোঁ আৰু ৰেকৰ্ড কৰি কিনে পাব্লিছ কৰি কিনে দিছিলোঁ এতিয়া কথাটো হ'ল মোৰ যেতিয়া এনেকুৱা ধৰণৰ এটা প্লেটফৰ্ম আছে তো মই মোৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ পাৰোঁ যদি মোৰ কিবা প্ৰতিবাদ আছে কাৰোবাৰ বিৰুদ্ধেও যদি কিবা এটা কথা ক'বলৈ আছে মই ক'ব কাৰণে পাৰোঁ সেইকাৰণে মই কৈছোঁ পপুলাৰিটি ষ্টাণ্টৰ কথা মই আপোনাক কৈ দিওঁ দাদা যোনে কৈ আছে এইবোৰ পপুলাৰিটি ষ্টাণ্ট আৰু কিবাকিবি ইউটিউব কৰা মই আজি ইউটিউব কৰা নাই ঠিক আছে মোৰ এক বছৰ অলমষ্ট হৈ যাব যদি পপুলাৰিটি ষ্টাণ্ট কৰিবৰ কাৰণে হয় মই বছৰ ৰখিব নালাগে ইমান কষ্ট কৰিবৰ কাৰণে নালাগে মই আগতে কৰিব পাৰোঁ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পপুলাৰিটি ষ্টাণ্ট ডাক বুলি কয় পপুলাৰিটি ষ্টাণ্ট কৰিবৰ কাৰণে মই সেই গৰমতো গেলা গৰমতো মৰি যাব নালাগে আৰু মেইন চিৰিয়েল মানে ইম্পৰ্টেণ্ট কথাটো হ'ল মই কি মোৰ আইতাৰো এক্সিডেণ্ট মোৰ বান্দৰা আচুৰাও এইবিলাক মানে মই পপুলাৰিটি ষ্টাণ্টৰ কাৰণে মই নিজে নিজে কৰাই লৈছিলোঁ নেকি বাৰু তাতে যোৱাৰ কাৰণেইতো সেই ঘটনাটো সংঘটিত হ'ল তাত নগ'লেতো নহ'ল হয় তো সেইবিলাক ঘটনাও তাৰমানে সম্পূৰ্ণৰূপে প্ৰি প্লেন আছিল আইতাক মই এক্সিডেণ্ট কৰাইছোঁ মই বান্দৰক নিজে আঁচুৰ খুৱাই লৈছোঁ তাৰপিছত সেনেকুৱা ধৰণৰ কৰিছোঁ আপোনালোকে বিশ্বাস নকৰে যদি মই আপোনালোকক প্ৰেছক্ৰিপশ্যনো দেখাব পাৰোঁ ডাউন টাউন হস্পিটেলৰ যে মই গৈছিলোঁ নে নাই ঠিক আছে গৈছিলোঁ নে নাই মই আপোনালোকক দেখুৱাই দিব পাৰোঁ আপোনালোকে কাৰণ বিলিভ নকৰে ন দুখী বিলিভ কৰে মই চিঞৰি চিঞৰি কৈ আছোঁ কিন্তু মোক বিলিভ নকৰে এইখন হ'ল সমাজ সমাজ এখন ইয়াক কয় সমাজ ডাঙৰ ডাঙৰ সমাজ ডাঙৰ ডাঙৰ সমাজ যিয়ে নেকি নাৰীৰ অধিকাৰৰ কথা কয় আৰু যেতিয়া আৰু এজনে কৈছে অমৃত গগৈ ৰশ্মিতা কথাটো হ'ল তুমি আনে নকৰা কাম এটা কৰিলা অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ আলোড়ন হৈছে সেইবাবে এনে হৈছে দুটা পক্ষৰে কথা শুনিবা মই তোমাৰ বিপক্ষে আছিলোঁ এই ভিডিঅ'টো চোৱাৰ পিছত তোমাৰ লগত আছোঁ ধন্যবাদ বহুত বহুত ধন্যবাদ সমৰ্থন কৰাৰ বাবে কাৰণ প্ৰতিবাদ কৰাটো বহুত সহজ কথা নহয় মোৰ ফ্ৰেণ্ডৰ লগত হৈছে এনেকুৱা ঘটনা বহুকেইটা ফ্ৰেণ্ডৰ লগত হৈছে কিন্তু সিহঁতে ঘৰত আহি কিনে গালি পাৰে ফোন আহিছে ঘৰত আহি কিনে সিহঁতে গালি পাৰে ঘৰত আহি কিনে বিভিন্ন ধৰণৰ গালি পাৰে আৰু কিন্তু মোৰ কথাটো হ'ল ঘৰত আহি কিনে কিয় গালি পাৰিব লাগে এনেকৈ থাকিলে হ'ব নেকি সেই মানুহটো কিবা এটা কৰিব লাগে ঘৰত আহি কিনে কিয় গালি পাৰে ঠিক আছে মই আপোনাক ইঞ্চিডেণ্ট এটা কওঁ মোৰটো লগত মোৰ এনেকুৱা হৈছে যে মোৰ সিহঁতে টাচ কৰিছে মোৰ লগ এজনী আদাবাৰীৰ পৰা মোৰ ঘৰলৈকে গৈ আছে
হেৰিলৈকে তাইৰ হোম টাউনলৈকে গৈ আছে তেতিয়া গোটেই বাটতে ল'ৰাজনে থিয় হৈ কিনে ৰখি আছিল আৰু ছোৱালীজনী বহি কিনে আছিল তাই কাষত আছিল তেতিয়া তাইক প্ৰাইভেট পাৰ্টছ লগাই কিনে আছে ল'ৰাজনে তাইক টাচ কৰা নাই তেওঁ লগাই কিনে আছে তাই গোটেই বাটটোৱে এনেকুৱা এনেকুৱা কৰি কিনে গ'ল মানে কিয় কৰি আছে কিন্তু তাই প্ৰতিবাদো কৰিব কাৰণে নোৱাৰিলে কি এইবিলাকো প্ৰি প্লেন নেকি বাৰু এইবিলাকো তেওঁ তাই কি পাব্লিচিটি পাবৰ কাৰণে তাই মাত নামাতিলে কাৰণে সেইটো তাই আপোনালোকে ক'ব বিচাৰিছে তাৰমানে মাত নামাতাটো উচিত নেকি বাৰু মাত নামাতাটো উচিত নেকি মাত মাতিব নালাগিছিল নেকি বাৰু সেইটোৱে ক'ব বিচাৰিছে ন সেইটোৱেতো ক'ব বিচাৰিছে মাত নামাতাটোৱে উচিত আছিল যদি এনেকুৱা ধৰণৰ কমেণ্টৰ পেছো মই একো এটা বেয়া নকৰাকে মোক বিশ্বাসৰ লগত তুলনা কৰো